তাৰলৈকে মাতি গৈছে যদি কালিকানি ৰিটাৰ্ণ কথা নাছিলে। আপোনালোকে দেখিছে আজি আমি অসম ৰাজ্যিক জমিয়তৰ আমাৰ সন্মানীয় সভাপতি মৌলানা মোস্তাক আনৱাৰ চাহাবৰ নিৰ্দেশক্ৰমে আজি এনে এখন পৰিয়ালত উপস্থিত হৈছোঁ। অজিত দাস আৰু তেওঁৰ পুত্ৰ অভিজিত দাস বয়স কমে আছিলে, যোৱা 21 তাৰিখ তেওঁলোক দুৰ্ঘটনাগ্ৰস্ত হৈ তেওঁলোক মৃত্যুমুখত পৰিবলগীয়া হৈছে, নিহত হৈছে। আৰু এই পৰিয়ালত বৰ্তমানে নিহত অজিত দাস বৃদ্ধ মাতৃ আৰু তেওঁৰ পত্নী এখন পৰিয়ালত আমি বৰ্দাস্ত কৰিব নোৱাৰা হৈছোঁ, আমি বৰ্দাস্ত কৰিব নোৱাৰা হৈছোঁ। অসম ৰাজ্যিক জমিয়তুল আমাৰ তৰফৰ পৰা এই মৃতকৰ বিদেহী আত্মাৰ সদগতি কামনা কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ মৌলানা মোস্তাক আনৱাৰ চাহাবৰ পৰা গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। উজাই জিলা জমিয়তুল আমাৰ সাধাৰণ সম্পাদককে প্ৰমুখ কৰি আমাৰ মুৰাদাৰ আঞ্চলিকৰ ছেক্ৰেটাৰী আমি সকলো ইয়াত উপস্থিত হৈছোঁ। আৰু মৌলানা মোস্তাক আনৱাৰ চাহাব অসম ৰাজ্যিক জমিয়তুল আমাৰ সভাপতি মৌলানা মোস্তাক আনৱাৰ চাহাবৰ তৰফৰ পৰা আমি তেখেতসকলক বৰ্তমানে 10,000 টকা এটা আমি সাহায্য আগবঢ়াইছোঁ আৰু অনাগত দিনত আমাৰ শুভদৃষ্টি থাকিব। লগতে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ এই কেঁচুৱাজনী চাই এই সৰু কেঁচুৱাজনী চাই মোৰো নিজৰ হিয়া উজাৰি বাঢ়ি গৈছে। এই মহিলাজনী যুৱতী হৈ আছে, বৃদ্ধ মা, এওঁলোকৰ চকুৰ পানী সহ্য কৰিব নোৱাৰা হৈছে। গতিকে প্ৰশাসন বিভাগলৈ আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, প্ৰশাসন বিভাগেও যাতে এই দুখীয়া পৰিয়ালক শুভদৃষ্টি দিয়ে, এলেকাবাসী সকলোৱে যাতে শুভদৃষ্টি দিয়ে, তেওঁলোকৰ কাৰণে আমি আশীৰ্বাদ ৰাখিছোঁ। আপোনালোকৰ জৰিয়তে এই ইয়াতে আমি তেওঁলোকক এই 10,000 টকা আমি জমিয়তৰ ৰাজ্যিক জমিয়তৰ ফালৰ পৰা আমি আগবঢ়াইছোঁ।